नमस्कार मैं पुनः अपना आरु एटा भिडिओ आनिछो भिडिओ तो इजनीगर ऊपर हम इजनीगर ऊपर जी आम ब्लाड रिलेशन अतिको गुरुत्वपूर्ण टपिक जे टपिक जिको एक्टर परीक्षा अपना जी जाने आराम आपे दु नम्बर पर पाँच मार्क अति सहजते स्कोर कर बारो भिडिओ ले जाओ এতিয়া প্ৰথমতে আমি ব্লাড ৰিলেশ্যন জানিবলৈ হ'লে এখন ব্লাড ৰিলেশ্যন যিখন চাৰ্টখন এই চাৰ্টখনৰ বিষয়ে আপোনালোকৰ সম্বন্ধবিলাকৰ বিষয়ে কাকনো আমি কি বুলি কওঁ তো সম্বন্ধবিলাকনো আমাৰ কেনেকৈ হয় তো এইবিলাকৰ বিষয়ে মই অলপ থুলমূলকৈ ক'বলৈ গৈছোঁ তো আপোনালোকে বহুতে চাগে এইবিলাক জানেই তথাপিও মই কৈছোঁ এতিয়া এই ডায়েগ্ৰামটোলৈ আপোনালোকে ভালকৈ মন কৰক প্ৰথমতে যিহেতু মই ধৰিছোঁ আপোনাৰ পৰা ছাপোজ যদি এইটো যদি আপুনি হয় ইউ তো কি হ'ব আপোনাৰ জেনেৰেশ্যনত কোন কোন থাকিব পাৰে তো আপোনালোকৰ জেনেৰেশ্যনত থাকিব পাৰে ছাপোজ আপুনি বিয়া কৰালে তেতিয়া কি হ'ব আপোনাৰ ৱাইফ থাকিব নিশ্চয় আপোনালোকৰ ছেম জেনেৰেশ্যনৰ তাৰপৰা কি থাকিব আপোনাৰ ব্ৰাদাৰ থাকিব পাৰে ছিষ্টাৰ থাকিব পাৰে তাৰ উপৰিও কি হৈ থাকিব পাৰে আপোনাৰ কাজিন থাকিব পাৰে তো এইকেইটা আপোনাৰ জেনেৰেশ্যনৰ হ'ব ঠিক তেনেকৈ আপোনাৰ ৱাইফৰ জেনেৰেশ্যন বা জেনেৰেশ্যনৰ পৰা কি কি হ'ব পাৰে ঠিক তেনেকৈ তাইও কি থাকিব ব্ৰাদাৰ ছিষ্টাৰ থাকিব আৰু কি থাকিব কাজিন থাকিব এতিয়া কথা হ'ল কি যিবিলাক সম্বন্ধ আমাৰ ৰিলেশ্যন কৰাৰ পৰা হৈছে অৰ্থাৎ আমাৰ বিয়া কৰাৰ পিছত হৈছে মানে এগ্ৰিমেণ্টত থৈ হৈছে তো সেইবিলাক ৰিলেশ্যনক আমি পিছত আমি অকল ইন ল' লগাই দিম যিহেতু কি হ'ল এতিয়া ইয়াত চাওক এই ৱাইফৰ আমি যিটো ব্ৰাদাৰ ছিষ্টাৰ আছে সেইবিলাকক আমি কি বুলি ক'ম ব্ৰাদাৰ ইন লাভ আৰু ইন ল' এণ্ড ছিষ্টাৰ ইন ল' ঠিক দৰে কাজিন ইন ল' তাৰমানে যিখিনি আমাৰ ঘৈণীয়েকৰ ফালৰ পৰা বা আপোনাৰ কাৰোবাৰ হাজবেণ্ডৰ ফালৰ পৰা যিটো ৰিলেশ্যন হ'ব সেইখিনি আমি ল' লগাম হ'ল বাকীবিলাকতো জানেই আপোনালোকে ঠিক তেনেকৈ মোৰ তোমাৰো থাকিব পাৰে ফাদাৰ মাদাৰ থাকিব ঠিক তেনেকৈ ফাদাৰ মাদাৰৰ লগত ৰিলেশ্যনত কি কি হ'ব ফাদাৰ মাদাৰ আকৌ সিহঁতৰ ককাই আৰু ভাই হ'ব সেইটোক মই কি বুলি ক'ম মোৰ ফালৰ পৰা আংকুল আণ্টি হ'ব ঠিক তেনেকৈ ইয়াৰতো আৰু কোন থাকিব পাৰে ইহঁতকো ওপৰত ৰিলেশ্যনটো হ'ব গ্ৰেণ্ড ফাদাৰ আৰু গ্ৰেণ্ড মাদাৰ তো এইটো আমি কি বুলি ক'ম ফাদাৰ ককাই ভাইটো থাকিলে আমি সিহঁতক কি বুলি ক'ম আংকুল আৰু আণ্টি বুলি ক'ম নিশ্চয় ঠিক তেনেকৈ ইয়াতো ইয়াত ৱাইফৰ তোমালোকৰ ফাদাৰ মাদাৰ থাকিব পাৰে সেইটো কি হ'ব তোমালোকৰ কাৰণে তো ফাদাৰ ইন ল' আৰু মাদাৰ ইন ল' হ'ব নিশ্চয় আৰু সিহঁতৰ দেউতাকক কি হ'ব গ্ৰেণ্ড ফাদাৰ ইন ল' আৰু গ্ৰেণ্ড মাদাৰ ইন ল' মানে ৱাইফৰ ফালৰ পৰা গ'লে আমি কি বুলি ক'ম ল' বুলি ক'ম ঠিক তেনেকৈ তললৈ আহিছে তলত তোমাৰ তোমালোকৰ তলত জেনেৰেশ্যনটো কি হ'ব তোমাৰ ল'ৰা ছোৱালী হ'ব আৰু তোমাৰ ল'ৰা ছোৱালী আৰু কি হ'ব তোমালোকৰ ভাই তোমাৰ ককাই ভাই ল'ৰা ছোৱালী থাকিব পাৰে তো সেইবিলাক কি বুলি ক'বা নিফিউ আৰু নিচ তো ল'ৰা হ'লে নিফিউ আৰু আমাৰ ছোৱালী হ'লে নিচ ভতিজা বুলি কয় যিটো ভতিজা ভতিজা হয় নাই অসমীয়াত ঠিক তেনেকৈ তোমাৰ ৱাইফৰ যদি বাই ভনী তো ককাই ভাই ল'ৰা ছোৱালীকেইটা আমি নিফিউ আৰু নিচ বুলি ক'ম আৰু তাৰ ৰিলেশ্যন আছে তোমালোকে জানাই সেইটো কি আছে তোমাৰ যিহেতু ল'ৰা তো ল'ৰা ল'ৰাক আমি কি বুলি ক'ম গ্ৰেণ্ডছন বুলি কওঁ আৰু ল'ৰা ছোৱালীজনীক আমি কি বুলি ক'ম গ্ৰেণ্ড ডাটাৰ বুলি ক'ম তো এইবিলাক তোমালোকে জানাই এইবিলাক জনাৰ পিছত আমি নেক্সট আমি ইয়াত জানিব লাগিব সেইটো হৈছে আমাৰ কিছুমান চিম্পল চিম্পলবিলাক হৈছে এনেকুৱা ধৰণৰ তো বৰ বেছি চিম্পল জানিব লাগে আমি যিহেতু ফেমিলিটি সহায়ত এইবিলাক অংক চলিউশ্যন কৰিম তো সেইকাৰণে কৈছোঁ যে আমি প্ৰথমতে চিম্বল কেইটামান শিকি লওঁ তো মেল চিম্বলৰ কাৰণে আমি দিম এনেকুৱাকৈ বৰ্গ এটা ৰাখিম হ'ল আৰু ফিমেলৰ কাৰণে ছাপোজ বৃত্ত এটা ৰাখিছোঁ আৰু মেৰিড কাপল বুজাবৰ কাৰণে আমি সমান চিন দিছোঁ আৰু ছিবলিং বুজাবৰ কাৰণে আমি কি দিছোঁ এডাল আঁচ দিছোঁ ছিবলিং মানে হৈছে বাই ভনী বাই ভনী বুজাবৰ কাৰণে আমি ককা ভাই বুজাবৰ কাৰণে আমি এডাল চিন দিম আৰু পেৰেণ্টছ আৰু চাইল্ডৰ মাজত যিটো ৰিলেশ্যন থাকিব হঁ মাক দেউতাক আৰু ল'ৰা ছোৱালীৰ মাজত যিটো ৰিলেশ্যন থাকিব সেইটোক আমি এই তললৈ ডাউন চিটডালে কাৰ চিনডালে আমি বুজাম হ'ল তেতিয়াহ'লে ছাপোজ এটা মই উদাহৰণস্বৰূপে লৈছোঁ যে আমাক বুজাব লাগে যে চিম্পলি কেনেকৈ বুজাব লাগে যে এটা আমি উদাহৰণ লৈছোঁ এ ইজ হাজবেণ্ড অফ বি তো এ ইজ হাজবেণ্ড অফ বি বুলি ক'লে আমি কেনেকৈ বুজাম তো এটো হাজবেণ্ড হৈছে কাৰণে মতাৰ কাৰণে আমি কি মাৰিম ইয়াত এনেকৈ মাৰিম হয় নাই তো হাজবেণ্ড বুলি ক'লে আমি কিহে বুজাওঁ মেৰিড কাপোলক এনেকৈ বুজাওঁ অফ বি বি বুলি ক'লে এইটো তো বিটো হয়তো নিশ্চয় তেতিয়াহ'লে মাইকী হ'ব লাগিব তেনেকৈ হ'লে এ ইজ হাজবেণ্ড অফ বি তেওঁ তেনেকৈ আমি চিম্পল বুজাওঁ ক'ম নেক্সট কি আছে এ এন বি আৰ ব্ৰাদাৰ তো এ এন বি দিয়াৰ ব্ৰাদাৰ ককাই ভাই বুলি কৈছে আমি কি বুলি ক'ম এনেকৈ আমি এ এন বি আৰু এনেকৈ আঠডাল দি পিনি এ আৰু বি বুজাম আপোনাৰ এইকেইটা ককাই ভাই ব্ৰাদাৰ বুলি কৈছে হ'ল নেক্সট কি আছে এ ইজ ফাদাৰ অফ বি বুলি যে বুজাব যাওঁ আমি তেতিয়া কি বুজাম মানে এইটো আঁকিমটো চিডাল ইয়াত যিটো ফাদাৰ হয় ওপৰত আঁকিম আৰু যিটো ল'ৰা হয় তললৈ ৰাখিম তো ইয়াত ফাদাৰ কোন আছে এ তো এ ইয়াত বহাৰোঁ আৰু বি তো এনেকৈ আমি চিম্পল দি বুজাব চাম তো এ ইজ ফাদাৰ অফ বি তো এইবিলাক যদি আপোনালোকে ডায়েগ্ৰাম আঁকিব জানে তেতিয়া নিশ্চয় আপোনালোকে চলিউশ্যন কৰিব পাৰিব তো চলিউশ্যন কেইটামানলৈ আহোঁ মই বৰ বেছিকৈ বুজোৱা নাই আপোনালোকে অলপ স্পীড বুজাব বিচাৰিছোঁ চ' আপোনালোকে অলপ মন দি শুনিব
তো আমাৰ নিশ্চয় পৰীক্ষাত এনেকুৱা ধৰণৰ অংক অহা দেখিছে, তো অংকটো মই যদি পঢ়ি চাওঁ কি বুলি আছে আমাৰ, তো আৰ ইজ ডাটাৰ অফ কিউ, তো আমি ধৰক আমি কি কৰি যাম, এনেকুৱা ধৰণৰ অংক আহিলে আমি ফেমিলি ট্ৰি বনাব ষ্টাৰ্ট কৰি দিম। তো আহিব চাওঁ যে আৰ ইজ ডাটাৰ অফ এম, তো কৈছে আৰ ইজ ডাটাৰ অফ এম, ডাটাৰ বুলি কয় নিশ্চয় জেণ্ডাৰ কি হ'ব, ফিমেল হ'ব, তো আৰ ইজ ডাটাৰ কাৰ জেক বুলি কৈছে, তো এইটো আমি কি বুলি পাতিম ওপৰত কি লিখিম, এনেকৈ লিখিম কিউ ৱাজ জেক যিহেতু। তাৰপিছত কি বুলি কৈছে, এম ইজ দ্য ছিষ্টাৰ অফ বি, তাৰপিছত কি বুলি কৈছে, আৰু হু ইজ দ্য চন অফ কিউ, আৰু এম বুলি কৈছে, এমৰ বিষয়ে কৈছে, কৈছে এম ইজ ছিষ্টাৰ অফ বি, আৰু কৈছে বিয়ত এটা কমা থাকিব লাগিছিল না এইটো আছে, আৰু বি বি হু ইজ চন অফ কিউ, আৰু কৈছে কিউৰ চনটো, কিউৰ চন চন কোন হয় বুলি কৈছে, এই কিউৰ তাৰমানে এটা চন আছে, সেই চনটোৰ নাম কি বুলি কৈছে আমাক বি, চন হ'লে কি হ'ব মতা হ'ব, তো কি হৈছে বি ইজ কৈছে ইয়াত এই হুটোৱে কাক বুজাইছে, সদায় মন কৰিব হুটোৱে সদায় তাৰ ওচৰত থকা বুজায় বাওঁফালে যিটো আছে বি আছে, তাৰমানে কি হ'ব তাৰমানে বি ইজ চন অফ কিউ, তাৰমানে সেইকাৰণে লিখিছোঁ লিখিছোঁ এতিয়া বি ইজ চন অফ কিউটো আমি এনেকৈ আঁকিছোঁ, তাৰমানে এইটোৰ ইয়াৰ চন হ'ল। ইয়াৰ উপৰি আৰু প্ৰথম ধৰক কি আছে, এম ইজ ছিষ্টাৰ অফ বি, আকৌ কৈছে এম টু এম ইজ ছিষ্টাৰ, এম ইজ ছিষ্টাৰ অফ বি, এমে কৈছে বিৰ কাৰণে কি হয় এম বুলি কোৱা ধৰণে কি হয় ছিষ্টাৰ হ'লে বাই ভনী, বাই ভনী হ'লে আমি বেলেগ পঠালি আঁকিছোঁ ছেম সমানকৈ হয় নাই, তো ই ছিষ্টাৰ বুলি কৈছে যে এম, তো আমি এমটো কেনেকৈ মাৰিম, এনেকৈ মাৰিম, তো এতিয়া আমাৰ হৈ গ'ল ডায়েগ্ৰাম দৰকাৰ। এতিয়া আমাক কৈছে হাউ এম এম ইজ ৰিলেটেড টু আৰ, এতিয়া কৈছে টু আৰ, এইটো মন কৰিব, এতিয়া কৈছে টু আৰ মানে হাউ এম ইজ ৰিলেটেড টু আৰ, ইয়াৰ অৰ্থ কি হৈছে যে আৰ, আৰে এমক কি বুলি মাতিব হ'ল, তো আৰে এমক কি বুলি মাতিব আমি কি সময়ত ধৰিব, তো সেইটো কথা আমাক ক'ব লাগে, এটা যদি ডায়েগ্ৰামটো চক চক ক'ত আৰ আৰু এম, তো আৰে এমক হয় নাই, আৰে এমক কি বুলি মাতিব, তো এইটো ছেম জেনেৰেশ্যন, আৰু এইটোৱে কি হৈছে ইউ বা ইউ বাই ভনী, আৰু ইউটো নিশ্চয় বাই ভনী হ'ব, আমাৰ প্ৰত্যেকৰে মাক কি হ'ব তেতিয়াহ'লে, মাক বাপেক আমাক ইয়াৰ জেণ্ডাৰ জনা নাই এইটো হ'ব কিউ হয় নাই, তেতিয়াহ'লে কি হ'ব তেতিয়াহ'লে এই প্ৰত্যেক গোটেইখিনি কি হ'ব ককাই ভাই নহ'ব জানো, আৰু কি হৈছে ইউ ইউ মহিলা হয়, আৰু ইউ মহিলা হয় তেতিয়াহ'লে কি হ'ব বাই ভনী, তো আমি সেই তাৰ অপশ্যনটো কি হ'ব তেতিয়াহ'লে নিশ্চয় ছিষ্টাৰ, তো তেনেকৈ ধৰণে আপোনালোকে কৰিব হ'ল, নেক্সট চোৱা। তাৰপিছত কৈছে ডি ইজ ব্ৰাদাৰ অফ বি, আমি ধোৱা যাম আঁকি যাম, ডি ইজ ব্ৰাদাৰ অফ বি, আমি কেনেকৈ ৰাখিম, ডিটো হৈছে মতা, ব্ৰাদাৰ বুলি ক'লে মতা হ'ব, ডি ইজ ব্ৰাদাৰ অফ বি, ছেম এনেকৈ ৰাখিম সমানকৈ, আৰু এতিয়া ককাই ভাই হ'লে কি হ'ব জেনেৰেশ্যনলৈকে হ'ব। নেক্সট কি বুলি কৈছে আমাক, এম ইজ ব্ৰাদাৰ অফ বি, আকৌ কৈছে এম টু বিৰ ব্ৰাদাৰ, তো আমি এনেকৈ ৰাখিম, আকৌ এমটো যদি ব্ৰাদাৰ বুলি ক'লে এমটো মতা হ'ব, কিন্তু আমি আমাৰ এতিয়ালৈকে বিৰ জেণ্ডাৰ জনা নাই হ'ল। তাৰপিছত কৈছে নেক্সট কি বুলি কৈছে, আকৌ নেক্সট কৈছে কে ইজ ফাদাৰ অফ এম, আৰু কে বুলি কৈছে এমৰ বাপেক, তেতিয়াহ'লে আমি কি ৰাখিম, কেটো আমি ওপৰত পঢ়াব লাগিব, ফাদাৰ বুলি কৈছে কাৰণে মতা মানুহ কাৰণে আমি এইটো লিখিলোঁ। এতিয়া চোৱা এই কেটো কি হ'ল, তাৰ ইয়াৰো বাপেক হ'ল, ইয়াৰ বাপেক হ'ব নিশ্চয়, ইয়াৰ বাপেক হ'ব নিশ্চয় হয় নহয়, যিহেতু গম পাইছে ককা ভাই বুলি কৈছে যিহেতু গোটেইকেইটা। এতিয়া আমি কি পালোঁ হাও, আকৌ কৈছে টি ইজ ৱাইফ অফ কে, আৰু টি বুলি কৈছে টিটোক আছে মতা, আমি কি বিয়া পাতিছে, বিয়া পাতিলে আমি কি লিখিম, এনেকৈ লিখিম টি ইজ ৱাইফ অফ কে, এনেকৈ দেখাম আমি হ'ল। এতিয়া আমাক কি বুলি কৈছে হাউ বি ইজ ৰিলেটেড টু বি, হাউ বি ইজ ৰিলেটেড টু টি, তাত তাত টিয়ে বি কি বুলি মাতিব আমাক, সেইটো হৈছে টিয়ে বিক কি সম্বন্ধে মাতিব, চাম যে টিয়ে বিক কি সম্বন্ধে মাতিব, টিয়ে এইটো বিক কি বুলি ক'ব, টি কাৰণে বিক কি হ'ব না, ইয়াৰ কিন্তু আমি জেণ্ডাৰ গম পোৱা নাই, তথাপি আমি গম পাইছোঁ যে ই ইয়াৰ প্ৰত্যেক বা জেক হ'ব হয় নাই, এতিয়া প্ৰত্যেক বা জেক হ'ব, তো আমি চন অৰ ডাটা, তো আমাৰ অপশ্যন কি হ'ব তেতিয়াহ'লে চন অৰ ডাটা, তেনেকৈ আপোনালোকে কৰিব পাৰিব হ'ল। এতিয়া নেক্সট চন, এম এন চে টু এ অমেন, কৈছে এজনী মানুহে কৈছে এজন মানুহক ক'লে, মাইকী মানুহক কৈছে এটা মতা মানুহে কি বুলি কৈছে, যে কি বুলি কৈছে চাম, ইয়ৰ মাদাৰ হাজবেণ্ড ছিষ্টাৰ ইজ টু ইয়ৰ মাদাৰ, টু ইয়ৰ মাদাৰ ৱাকিম, চাপ এজনী ইয়ৰ মাদাৰ, এজনী হৈছে মহিলাজনী যাক মানে কৈছে হ'ল ধৰিছোঁ অমেনজনী, তো ইয়াৰ মাক বুলি কৈছে হয় নাই, ইয়ৰ মাদাৰ, ইয়াৰ মাকজনী আঁকিম এনেকৈ হ'ব, ইয়াৰ মাক যদি হ'ব এনেকৈ আঁকিলে আমি, তো ইয়ৰ মাদাৰ হাজবেণ্ড আঁকিম, হাজবেণ্ডটো আমি এনেকৈ দেখাব পাৰিম হাজবেণ্ড, তো ইয়ৰ মাদাৰ হাজবেণ্ড, আকৌ হাজবেণ্ড আকৌ ছিষ্টাৰ বুলি কৈছে, ছিষ্টাৰটো আমি এনেকৈ দেখাব পাৰিম হাজবেণ্ড ছিষ্টাৰ, কিন্তু যিটো মহিলা হ'ব ইজ মাই আণ্ট, আৰু কৈছে সেইটো ইয়াৰ কাৰোবাৰ এই মানে এই মানুহজনৰ কি বুলি কৈছে, এই মানুহজনৰ কি বুলি কৈছে আণ্ট বুলি কৈছে, পেহী বুলি কৈছে হ'ল। তেতিয়াহ'লে কি হ'ব, হাউ ইজ দ্য ওমেন ৰিলেটেড টু দ্য মেন, তেতিয়াহ'লে এই মানুহজনৰ কাৰণে যদি এইজনী তাৰ সেই মানুহজনৰ কাৰণে কি হয় আণ্টি বুলি কৈছে, মাহীয়ে খাব বা পেহীয়ে খাব, তেতিয়াহ'লে কৈছে এইজনীৰ লগত এই মানুহটোৰ কি সম্পৰ্ক আছে, কৈছে নিশ্চয় যদি আণ্ট হয় ইয়াৰ এই মানুহজন, সেই মানুহজন এতিয়া কোনটো হাইত আহিব, এই ছেকেণ্ড এডিশ্যনত আহিব মানে তাতকৈ তলৰ এডিশ্যনত আহিব,
তো নিশ্চয় এই মানুহজন কি হ'ব লাগিব, ইয়াত থাকিব লাগিব, তাৰমানে তেতিয়াহে ইয়াক এক পেহী বুলি ক'ব পাৰিব। হ'ল, পেহী বুলি কাক ক'ব? দেউতাকৰ বা মাকৰ বাই বা ভনী হ'লে পেহী বুলি ক'ব। তো এইটোত আমি যিখিনি দেখিছোঁ দেউতাকৰ ভনীয়েক পেহী, তেতিয়াহ'লে ই কোন হ'ব লাগিব? ইয়াৰে পুতেক হ'ব লাগিব। তো ইয়াৰে পুতেক হ'ব লাগিব, তেতিয়াহ'লে ই যদি ইয়াৰ পুতেক হয়, ইহঁতৰ পুতেক হ'লে কি হ'ব? ইহঁতৰ মাজত সম্বন্ধটো কি হ'ব? ইহঁতৰ মাজত সম্বন্ধটো কি হ'ব? ককাই ভাই হ'ব, বাই ভনী নহ'ব জানো? এতিয়া আমাক কি বুলি সুধিছে, হাউ ইট ইজ দ্য অমেন ৰিলেটেড টু দ্য মেন। এতিয়া মানুহজনে, এই মানুহজনে ইয়াক অমেনক কি বুলি ক'ব, ইয়াক কি বুলি ক'ব, বাই বা ভনী বুলি ক'ব? সেইকাৰণে আনচাৰটো আমাৰ আহিব কি, চিষ্টাৰ। তো এনেকৈ ধৰণে আপোনালোকে কৰিব লাগিব। ইয়াত মই আৰু কেইটামান ভিডিঅ' দি থাকিম, যদি আপোনালোকে আজি খুব অলপ মই শ্বৰ্টকাটক শিকাই আছোঁ আৰু মই কেইটামান আপোনাক এক্সাৰচাইজ কৰিব দিছোঁ, আজি সেইকেইটা যদি আপোনালোকে কৰিব পাৰে নিশ্চয় আপোনালোকে কৰি দেখাব বুলি মই আশা কৰিছোঁ। যদি বুজি পোৱা নাই মই আৰু লাহেকৈ বুজাম বাৰু। তো আপোনালোকে কমেণ্টত কিন্তু নিশ্চয় কমেণ্ট এটা দিব যে বুজি পাইছে বুজি নাই পোৱা, আৰু পাৰিছে নাই পোৱা সেইটো কথা ক'ব। কৈছোঁ এইটো যদি শিকিব পাৰে আপুনি অতিকৈ ইজিকৈ যিকোনো এটা পৰীক্ষাত আপোনালোকে কমচে কম 2 মাৰ্কছ, 2 বা 5 মাৰ্কৰ ভিতৰত যিখিনি কিবা এটা মাৰ্কছ আপুনি